সুপ্রভাত। আজির দিনটো ৰাখিফললৈ মই প্ৰণামী আকৌ আপোনালোকৰ মাজত উপস্থিত হৈছোঁ। আজি ইংৰাজীৰ 22 ফেব্ৰুৱাৰী আৰু অসমীয়াৰ 9 ফাগুন বুধবাৰ। আজি শুক্লা দ্বিতীয়া। আজি বিবাহৰ শুভকৰ্ম কৰিব পাৰে। দিনৰ 9:40ৰ পৰা 11:15 আজি অমৃত যুগ আছে, অৰ্থাৎ এই সময়ত কাম কৰিলে শুভ হ'ব। দিনৰ 8:42ৰ পৰা 10:10 আৰু ৰাতি 2:48ৰ পৰা 4:15 কোনো শুভকৰ্মত হাত নিদিব, কিয়নো এই সময়ত কাল ৰাতি আৰু কালবেলা যুগ আছে। আজি কাৰোবাৰ আদৰিটো হ'লে 12 দিনীয়া দুৰ্ভাগ্যযোগ ধৰা হ'ব। আজি কাৰোবাৰ মৃত্যু হ'লে ত্ৰিপদ দুখ পাব। এতিয়া চাওঁ আহক আজিৰ দিনটোৰ ৰাশিফলসমূহ। মেঘ ৰাশি জাতিকাসকলৰ কোনোবা ঘনিষ্ঠ বন্ধুৰ সহায়ত আজি ব্যৱসায়ত বহুতো পৰিমাণৰ লাভৰ আশা আছে। পৰিয়ালৰ সদস্যসমূহে আপোনাক বহুত সহযোগ কৰিব। আপুনি ধৈৰ্য আৰু কষ্টৰ জৰিয়তে নিজৰ সপোন তথা উদ্দেশ্যত উপনীত হ'ব পাৰিব। আপোনাৰ আৰু জীৱনসংগীৰ মাজত অশান্তি অধিক বৃদ্ধি হ'ব পাৰে। আপুনি যদি সঠিক সময়ত সঠিক পদক্ষেপ নলয় তেন্তে পৰিস্থিতি অধিক বেয়াদৰে ঠাল খাব পাৰে। বৃষ ৰাশি জাতিকাসকলে আৰ্থিকভাৱে আজি আপুনি সবল থাকিব। গ্ৰহ আৰু নক্ষত্ৰৰ উপস্থিতিয়ে আপোনাক আৰ্থিক উপাৰ্জনৰ বহুতো বাট দেখুৱাব। এক পাৰিবাৰিক আয়োজনত আপোনাৰ সকলো ধ্যান কেন্দ্ৰীভূত হ'ব। আপোনাৰ কামৰ গুণাৱলী চাই বৰিষ্ঠসকল বহুত সুখী হ'ব। বগা ৰঙৰ গাই গৰুক ৰুটি খুৱালে আপোনাৰ স্বাস্থ্য ভালে থাকিব। মিথুন ৰাশি জাতিকাসকলে আজি আপুনি অৰ্থ সম্বন্ধীয় সমস্যাৰ বাবে চিন্তিত থাকিব পাৰে। ইয়াৰ বাবে আপুনি কোনোবা জনা শুনা ব্যক্তিৰ পৰামৰ্শ ল'ব পাৰে। প্ৰেমিক যুগলে পৰস্পৰে পৰস্পৰৰ পাৰিবাৰিক ভাৱনাসমূহক বুজিব চেষ্টা কৰক। আজি আপোনাৰ সহকৰ্মীয়ে আপোনাৰ কামৰ প্ৰশংসা কৰিব। ব্যৱসায়ীসকলৰো আজি ব্যৱসায়ত লাভৰ যুগ আছে। কৰ্কট ৰাশি জাতিকাসকল হতাশা আৰু চিন্তাই আপোনাৰ বেমাৰ বঢ়াব পাৰে। অতিৰিক্ত ধন আপুনি ৰিয়েল এষ্টেটত নিৱেশ কৰিব পাৰে। বহুত ধুনীয়া আৰু মৰমীয়াল ব্যক্তিৰ লগত সাক্ষাৎকাৰ হোৱাৰ প্ৰবল সম্ভাৱনা আছে। আপোনাৰ জীৱনসংগীয়ে বহুত সহযোগী আৰু সহায়কাৰী হ'ব। আহত গছত পানী অৰ্পণ কৰিলে আৰু তাৰ পৰিক্ৰমা কৰিলে সুস্বাস্থ্য অটুট থাকিব। সিংহ ৰাশি জাতিকাসকলে নিজৰ দৈনন্দিন খৰচত নিয়ন্ত্ৰণ ৰাখক আৰু আজি হাত খুলি ব্যয় কৰাৰ পৰা পৰিত্ৰাণ পাওক। কামৰ মাজত মানুহৰ লগত মিলা প্ৰীতিত বুজি মিলি আৰু ধৈৰ্য ধৰি সাৱধান হোৱা উচিত। আজি আপুনি অফিচৰ পৰা ঘৰত আহি নিজৰ পচন্দৰ কাম কৰিব পাৰিব, ফলস্বৰূপে মনত বহুত শান্তিও পাব। কন্যা ৰাশি জাতিকাসকলৰ স্বাস্থ্যৰ প্ৰতি অলপমান অধিক যত্ন লোৱাৰ দৰকাৰ। আজিৰ দিনাখন বিনা একো বিশেষ কৰাকৈ আপুনি সহজতে অন্য লোকসকলৰ ধ্যান নিজৰ পিনে আকৰ্ষিত কৰিব পাৰিব। ডাঙৰ উদ্যোগপতিৰ লগত ভাগিদাৰী হ'লে আপোনাৰ ব্যৱসায়ত লাভজনক স্থিতি আহিব। নিজৰ ভাগৰ খাদ্যৰ পৰা অলপ অংশ গৰুক খুৱালে আপোনাৰ সুস্বাস্থ্য অটুট থাকিব। তুলা ৰাশি জাতিকাসকলৰ আজিৰ দিনটো এনে কাম কৰিবৰ বাবে বহুত উপযুক্ত যি কাম কৰিলে আপুনি বহুত ভাল অনুভৱ কৰি থাকে। আৰ্থিক দৃষ্টিৰ পৰা চাবলৈ গ'লে আপোনাৰ আজিৰ দিনটো ঠিক ঠাক যাব। আজি আপোনাৰ ধন লাভ হ'ব, কিন্তু ইয়াৰ বাবে কষ্ট অপৰিহাৰ্য। বৃশ্চিক ৰাশি জাতিকাসকলৰ নিজৰ বাবে পইচা জমা কৰাৰ দীৰ্ঘদিনীয়া সপোন আপোনাৰ পূৰণ হ'ব, লগতে উচিত মূলধন জমাও হ'ব। আপোনাৰ ব্যক্তিত্বৰ ব্যৱহাৰৰ জৰিয়তে আপুনি কিছুমান নতুন বন্ধু পাব পাৰে। ঘৰত সমস্যাৰ সৃষ্টি হ'ব পাৰে, কিন্তু আপুনি জীৱন সংগীক সৰু সুৰা কথাবাবে কথা শুনোৱাটো বন্ধ কৰক। ব্যৱসায়ীসকলৰো আজি ব্যৱসায়ত লাভৰ যুগ আছে। জীৱনসংগীৰ আত্মীয়ৰ হস্তক্ষেপে আপোনালোকৰ বৈবাহিক জীৱনত সন্তুলন বেয়া কৰি দিব পাৰে। ধনু ৰাশি জাতিকাসকলে আজি ডাঙৰজনক সেৱা কৰি ঘৰৰ পৰা ওলালে আপোনাৰ ধন লাভ হ'ব পাৰে। পৰিয়ালৰ সদস্যৰ মাজত পইচাক লৈ কাজিয়া হ'ব পাৰে। আজি দীঘলীয়া সময়ৰ পৰা চলি অহা কাজিয়াৰ সমাধান কৰক। আজি কৰ্মক্ষেত্ৰত হঠাতে আপোনাৰ কামৰ পৰ্যবেক্ষণ হ'ব পাৰে। এনেতে আপুনি যদি কিবা ভুল কৰিছে তেন্তে তাৰ পৰিণতি আপুনি ভুগিব লাগিব। এই ৰাশি ব্যৱসায়ীসকলে আজি নিজৰ ব্যৱসায়ক নতুন দিশ দিয়াৰ বাবে চিন্তা চৰ্চা কৰক। মকৰ ৰাশি জাতিকাসকলৰ আপোনাৰ জীৱনসংগীৰ লগত পাৰিবাৰিক সমস্যাবোৰৰ সমাধান কৰক আৰু পৰস্পৰে পৰস্পৰক বুজাৰ চেষ্টা কৰক। যদি আপুনি ছাত্ৰ হয় আৰু বিদেশত গৈ পঢ়া শুনা কৰিব বিচাৰিছে তেন্তে আপোনাৰ ঘৰৰ আৰ্থিক সংকটে আপোনাৰ ভাগ্য বিষম কৰিব পাৰে। প্ৰেমত নিৰাশাই আপোনাক বেজাৰ কৰিব পাৰে। অত্যাধিক খৰচে বৈবাহিক জীৱনত মনোমালিন্য সৃষ্টি কৰিব পাৰে। গতিকে গা ধোৱা পানীৰ লগত হালধি আৰু গাখীৰ মিহলি কৰি লৈ গা ধোৱক। এনে কৰিলে পাৰিবাৰিক জীৱনত সুখ প্ৰাপ্তি হ'ব। কুম্ভ ৰাশি জাতিকাসকলৰ আজি ফূৰ্তি আৰু নিজৰ পচন্দৰ কাম কৰাৰ দিন। যদিও আজি আৰ্থিক অৱস্থা বহুত ভাল থাকিব, কিন্তু আপুনি যধে মধে খৰচ কৰাৰ পৰা বিৰত থাকিব লাগিব। যদি আপুনি অফিচত অধিক সময় দিয়ে তেন্তে আপোনাৰ ঘৰুৱা জীৱনত ঋণাত্মক প্ৰভাৱ পৰিব পাৰে। জীৱনসংগীৰ পৰা অধিক আশা আকাংক্ষা কৰাটো আপোনাৰ বৈবাহিক জীৱনটোক হতাশাৰ পিনে ঠেলি দিব পাৰে। ঘৰত শান্তি আৰু সমৃদ্ধি বাহাল ৰাখিবৰ বাবে ফুল, মানি প্লেণ্ট আৰু একুৰিয়াম ইত্যাদি ঘৰৰ উত্তৰ অথবা উত্তৰ পশ্চিম দিশত ৰাখক। মীন ৰাশি জাতিকাসকলৰ হতাশাই আপোনাৰ স্বাস্থ্য বেয়া কৰি দিব পাৰে। আপোনাৰ ব্যক্তিত্বৰ ব্যৱহাৰৰ জৰিয়তে আপুনি কিছুমান নতুন বন্ধু পাব পাৰে। আপোনাৰ প্ৰিয়জনৰ অৱহেলা কৰাটো ঘৰত নতুন অশান্তিলৈ আহিব।
আপুনি সফলতা নিশ্চয় লাভ কৰিব। অকল এটা গুৰুত্বপূৰ্ণ পদক্ষেপৰ আৱশ্যক, কোনোবা বন্ধু অথবা ওচৰ চুবুৰীয়া অথবা আত্মীয়ৰ বাবে আপোনাৰ বৈবাহিক জীৱন হয়তো বাক বিতণ্ডা হ'ব পাৰে। দিনটো ৰাখিপ্ৰত আজিলৈ ইমানেই। কাইলৈ মই পুনৰ লহিম আমাৰ এই শিতান, য'ত মই আপোনালোকক জনাম যে আপোনালোকৰ দিনটো কেনেদৰে যাব। সকলোৰে আজিৰ দিনটো শুভ হওক। ধন্যবাদ।